Hello everyone, welcome back to our channel. Hope you all are doing well. আজি আমি দেখিবলৈ গম পাইছে চাগে আমি বেলেগ জায়গাত আছো, গুৱাহাটীত নাই। এতিয়া আমি আহি আছো এটা ৰাতিপুৱা 9:30 হৈছে। আহিছো এটা আমি ধুনীয়া ঠাইলৈ। দেখাই আছে আমি কাক লগ কৰিব আহিছো আৰু কি কাৰণে আহিছো। সো আপোনালোকে ভিডিওটো চাই যাব। নমস্কাৰ। কেতিয়া আছে? ৰাখো ইয়াত হ'ব নেকি? ইয়াতে কৃষ্ণৰ হেৰি বহিব নেকি? ধুনীয়া হ'বতো, জেগাটো ইমান ধুনীয়া। মাজুলীতকে ভাল ৰাখে হয় নেকি? মানে যোৱা বছৰ পাতিছিলে? আপোনালোকক কৈ আছিলো মই এজন বিশিষ্ট মানুহক লগ কৰিব আহি আছে। এজনী হৈছে মোৰ দাদা বকুল দা। সৰুৰ পৰা লগ পাইছো তেখেতক। তেখেত হৈছে একচুৱেলি বৃক্ষ মানৱ, হয়নে? বৃক্ষ মানৱ আৰু ভূপেন্দ্ৰ বৃক্ষ তেওঁৰে সৃষ্টি হয়। আৰু আমি প্ৰথমতে লগ কৰিলো সি গছ বিহু বাকৰি। এইটো হৈছে গছ বিহু আৰু গছ বিহু তেওঁৰ সৃষ্টি। এইখিনি হৈছে গোটেইখিনি গছ বিহু বাকৰি। এতিয়া একচুৱেলি ৰাসৰ কাৰণে তেওঁলোকে প্ৰিপেৰেশ্যন কৰি আছে ইয়াতে। ৰাসৰ নাট মেলিব। আমাৰ ইমান সৌভাগ্য যে আমি এইখিনি চাব পাইছো। এনে বহুত ধুনীয়া এটা পৰিৱেশ, চবফালে গছ লগাই থৈছে তেওঁ। চৰাই চিৰিকটি গোটেইখিনি আছে। চ' তেওঁৰ এখন হেৰি আছে, নাৰ্চাৰী আছে। আৰু সেই নাৰ্চাৰীখনৰ পৰা মই গছ নিব আহিছোঁ। সেই নাৰ্চাৰীখন আপোনালোকক দেখাই আছোঁ বলক। মই যিহেতু ক'লোঁ যে গছ বিহু এখেতৰ সৃষ্টি হয়। আমি 4 বহাগত আমি গছ বিহু পাতোঁ। গুৱাহাটীতো পতা হয়, ইয়াতো পতা হয়। ইয়াতে একচুৱেলি এই বাকৰিৰ পৰাই ষ্টাৰ্ট কৰা হয়। তাৰপিছতে লাহে লাহে আমি অসমৰ বিভিন্ন অঞ্চলত গছ বিহু পতা হয়। আৰু এতিয়া তেওঁৰ সৃষ্টিকে মানুহে আঁকোৱালি লৈ পেলাই গোটেই অসমত এতিয়া গছ বিহু মানুহে পাতে। কাৰণ পৰিৱেশ আমি বহুত বিনষ্ট কৰিছোঁ। এতিয়া আমি পৰিৱেশ সুৰক্ষা কৰিব লাগিব। সেইকাৰণে তেওঁৰ এটা ইনিচিয়েটিভ তেওঁ আগবঢ়াই দিছে আৰু আমি আঁকোৱালি লৈছোঁ। আৰু তেওঁৰ লগত আমি আগৰ পৰাই আছোঁ বাৰু। তেওঁ আমাক সদায় বিচাৰে, আমি আছোঁ তেওঁৰ লগত। আৰু আপোনালোককো আমি এটা মেছেজ দিব বিচাৰিছোঁ যে পৰিৱেশ সুৰক্ষাৰ কাৰণে গছ বিহুটো বহুত ইম্পৰ্টেণ্ট হয়। যাতে আমি গছক আমি সুৰক্ষা দিবৰ কাৰণে এখন বহাগত আমি গামোচা পিন্ধাওঁ, গছক পূজা কৰোঁ। আৰু তাৰপিছতে আমি গোটেই পৰিৱেশটো সুৰক্ষা কৰিব বিচাৰোঁ। আৰু ইয়াৰ পৰাই ষ্টাৰ্ট হয়। আৰু এই গছ বিহুৰ বাকৰিৰ যোনটো জাপি দেখিছে, এই জাপিটো অসমৰ ভিতৰতে চবতকৈ ডাঙৰ জাপি। 30 ফুটৰ জাপি হয়। 30 ফুটৰ জাপি হয়। এইটো আপুনি নিজে বনাইছিলে? আমি নিজে বনাইছো। এইটো বনাবলৈ প্ৰায় 15 দিন লাগে। 7-8 জন মানুহৰ 15 দিন লাগে। টকৌপাত বৰ ধুনীয়াকৈ বনাইছে। 3000 টকৌপাত খাই ইয়াত। বহুত ধুনীয়া হয়। আপোনালোকেও যদি বিচাৰে গছ বিহুটো আহিব পাৰে। ৰাস আছে ৰিচেণ্টলি, ৰাসৰ ডেটটো তেওঁলোকে এনাউন্স কৰা নাই। ৰাসো যদি পাৰোঁ দেখাম আহি পেলাই। ডিচেম্বৰতে হ'ব। যদি আমি পাৰোঁ আপোনালোকক দেখাম। আৰু গছ বিহুত এবাৰ আহিবলৈ ট্ৰাই কৰিম। ইয়াত কেনেকৈ হয়, এনেই আমি গুৱাহাটীত কৰিছোঁ কিন্তু ইয়াতে দেখা নাই। এবাৰ আহি পেলাই আপোনালোকক দেখাবলৈ চেষ্টা কৰিম। যদি আপোনালোকে চাব বিচাৰে আমাক কমেণ্ট কৰিব। মিথুন লতা মানে কি কয় এতিয়া? এইডাল এই লতাডালে হেৰি কৰে, এইটো কি কয়, কাটি দিলে মানে পানী ওলাই থাকে। শিপাটোৰ পৰা পানী ওলাই থাকে। শিপাৰ পৰা পানী ওলাই, জংঘলত যে পানী খাব লাগে। এই লতাডাল সেই লতাডালে খাইছিলে ইমান দিনে মানুহে। ৰাইডাং ইফালৰ পৰা ভালদৰে হেৰি হয়। ৰাইডাং যিটো ৰাইডাং বেত, পুলিচক যিডাল লয় ৰাইডাং বেত, এইডাল হ'ল ৰাইডাং বেত। ইয়াত ধুনীয়া ৰাইডাং বেত। ৰাইডাং বেত মানে ইয়াত গোটেই কাঁইট আৰু গুটিটো যথেষ্ট ইমান ডাঙৰ ডাঙৰ হয়। দেখিব নাছিলো বাৰু দেই। এইটো শেষ হৈছে ৰাইডাং বেত। অৰুণাচলতে পায়, অসমত নাপায়। বহমথুৰি এই যিটো কলি ওলাইছে আগফালে, কলিটো ৰঙা হ'ব। বহমথুৰি মিন্স নেচাৰেল লিপষ্টিক। এই যিটো কলি এইটো লাল হ'ব। এইটো বহাগলে মানে এইটো লাল হ'ব। সেই তাত থকা কলিবিলাকত এইবিলাক কলি। আৰু ইয়াত এই কলি ওলাবলৈ আগতে বহাগ বিহুত লিপষ্টিক নাছিলে ন, তেতিয়া মানে ছোৱালীবিলাকে বহমথুৰি লগাই পেলাই মানে নিজৰ সৌন্দৰ্য বৰ্ধন কৰিছিলে। আৰু বিশেষকৈ এইটো কেম্পাছত আমি বিশেষকৈ বিহুত যিখিনি গছ ব্যৱহাৰ হয়, যিহেতু গছ বিহু বাকৰি, সেইকাৰণে ওচৰে পাজৰে মানে বিহুৰ লগত ৰিলেটেড গছখিনি ৰাখিছে। আৰু এটা অগৰু আছে, চন্দন আছে, তেজপুৰ লিচু আছে, নাৰ্চাৰীখনতো আছে বহুতখিনি। আৰু এই ৰাস্তাটো ইমান ধুনীয়াকৈ ৰাখিছে। এই কাষে কাষে কি লগাইছে এইখিনি গছখিনি? চেগুন লগাইছে, কপৌ দিবলৈ। আচ্ছা, গোটেই চেগুন গছ লগাইছে। কেইবিধৰ অৰ্কিড চেগুনত বৰ ধুনীয়া হয়। চেগুনে এজোপা গছ দি চবতকৈ ভাল অৰ্কিড হয়। আৰু বাকী ইফালে মেহগনি দি আছে। চেগুনৰ মাজে মাজে তগৰো লগাইছে আৰু চেগুন গছ দুইফালে লগাইছে ৰাস্তা। এই চেগুন লগাওঁতে কিন্তু আমি গছখিনি সৰু হৈ থাকোঁতে আমি আহিছিলোঁ, একদম নাছিলে। এতিয়া কিন্তু ডাঙৰ হৈ গ'ল গছখিনি, বৰ ধুনীয়া হৈছে দেখিবলৈ। আৰু বিহুত মানে তগৰবিলাক ফুলে যে, বিহুৰ সময়ত তগৰ ফুলে, গোটেই কেম্পাছটো বাউণ্ডেৰীটো তগৰে দি তগৰ দিলে গোটেই গোন্ধাত থাকে। ইয়ালৈ যোন আহে নেচাৰেল এটা ইয়ালৈ যোন আহে মানে বিহুত নাম ধাম কাম এই 3টা বস্তু পাহৰি যায়। নাম পাহৰে, কি নাম আছিলে, ক'ত আছিলে ঘৰ পাহৰি যায়, আৰু কাম কি কৰিছিলে পাহৰি থাকে। ইয়াত বিহু হৈ যায়। সেই পৰিৱেশটো ইয়াত ক্ৰিয়েট কৰা হৈছে।
চেষ্টা কৰিছে এইবিলাক চব কপৌ ইয়াতে চব কপৌ লগাব লাগিছে কপৌ আৰু কপৌ যেতিয়া লাগিব বৰ ধুনীয়া হ'ব কিন্তু এবাৰ সেইটো টাইমতে আহিব লাগিব যেতিয়া আপোনালোকে লগাব আৰু বকুল দাই মই যেতিয়া সৰুতে ক্লাছ 5-6 এনেকৈ যেতিয়া সদায় ফাৰ্ষ্ট হৈছিলোঁ স্কুলত আৰু স্কুলৰ টপাৰ আছিলোঁ ক্লাছৰ টপাৰ তেতিয়া বকুল দাই সদায় মোক এটা গছপুলি দিছিলে এই এতিয়ালৈকে আছে গছপুলিখিনি প্ৰতিটো গছপুলি ইমান ধুনীয়াকৈ হৈছিলে আৰু মই একচুৱেলি গছপুলি বহুত ভাল পাওঁ পৰিৱেশ ভাল পাওঁ প্ৰকৃতি ভাল পাওঁ বকুল দাই তেনেকৈ ভাল পায় মোৰ হাজবেণ্ডেও তেনেকৈ ভাল পায় আৰু সেইকাৰণে আমি চাগে কানেক্টেড হৈ আছোঁ বাই হাৰ্ট আৰু কামৰ জৰিয়তেও আমি কানেক্টেড হৈ আছোঁ সেইকাৰণে মই যেতিয়া আহোঁ ঘৰলৈ এপাক মানে সেইখন নাৰ্চাৰীখন বকুল দাৰ পৰিৱেশটো চাবলৈ আহোঁৱেই আৰু ইমান ভাল লাগে বকুল দাই মানে বহুত ধুনীয়া ধুনীয়া পুলি দি থৈছে মোক আৰু এটা ইণ্টাৰেষ্টিং মই যে প্ৰথম দ্বিতীয় তৃতীয়কেইটাক যে মই পঢ়া স্কুলকেইখনত দিওঁ বঁটা বিতৰণী সভাত কিয় দিওঁ মই জীৱনত কোনোদিন মানে ফাৰ্ষ্ট হ'ব নোৱাৰিলোঁ আৰু মই জীৱনত ছেকেণ্ড ডিভিজনো নাপালোঁ সেই দুখতে মই এইবিলাক কৰোঁতে এই মেধাৱী ছাত্ৰ ছাত্ৰীক গছপুলি আদৰণি জনোৱা এটা কালচাৰ সৃষ্টি হৈ গ'ল এইটো বহুত ভাল কালচাৰ হয় মই মানে এনেকুৱা হৈ থাকোঁ বছৰৰ শেষত গছপুলিটো পাবই লাগিব মই গছপুলি পাবই লাগিব কাৰণ গছপুলি মই ভাল পাওঁ ফাৰ্ষ্ট হ'বই লাগিব গছপুলি পাবই লাগিব মানে আৰু সেই গোটেই গছপুলিখিনি মই আনি পেলাই ভাল গছপুলিকেইটা তোমালোকৰ দুইজনীৰ ভিতৰতে যায় তোমালোকৰ ঘৰলৈ গামোচা পিন্ধাইছিলে তেওঁলোকে এনেকৈ গছ বিহুত গামোচা পিন্ধোৱা হয় এবাৰ বিহুত আহিব লাগিব আপোনালোক দেখাব লাগিব মোৰ দেখাবলৈ খুব ইচ্ছা গৈছে তো ইয়াতে চাওক এজোপা কিমান ডাঙৰ গছ আমি দুটা ধৰিলোঁ কিমান ডাঙৰ গছ তেওঁ সংৰক্ষণ কৰিছে ইয়াত নিজেই ৰোৱা হয় 96ৰ ৰোৱা মই যেতিয়া কলেজৰ ছেকেণ্ড ইয়েৰ আছিল ডিগ্ৰী ছেকেণ্ড ইয়েৰ আছিলোঁ মেমৰি এইজোপা আৰু সেইজোপা মাজতে এদিনাখন এজন কাঠৰ বেপাৰী আহিলে মোক ক'লে গছজোপা দিয়ক টকা 50,000 দিয়ে মই বোলো মোক 50 কোটি দিলেও আৰু সেইজোপা ধূনা কেনেকৈ ওলাই মই দেখুৱাম হা মানুহ যে ধূনা ইউজ কৰে কিন্তু মানুহেতো গম নাপায় ধূনা ধূনা নিজে ফাটিছে এই ওপৰত যে ফাটিছে ফাটি ওলাইছে আচ্ছা ফাটি ধূনা ওলাইছে এয়া ধূনা এয়া ধূনা এইবিলাক ধূনা এয়া ধূনা আৰু এইবিলাক ফাটি নিজে ফাটি ওলাব আমি ৰুদ্ৰাক্ষ ইমান দাম দি কিনো ইয়াৰ ৰুদ্ৰাক্ষ ইয়াৰ তলত গছৰ তলত পৰি আছে এইকেইটা দেখোন ধুই পেলাই লৈ যাব পাৰো আৰু আছে গুটি নিব নেচাৰেল ৰুদ্ৰাক্ষ হয় জানা নাই মানে কি আৰু হেৰি নহয় আৰু ইয়াত ডুপ্লিকেট বা কিবা বুলি ভাবিব গছৰ পইচা ইয়াত এক মুঠি ওলাই যাব পাৰে এক মুঠি ওলাই গ'লে কিন্তু কৈ দিলো মালামাল বনি যাওঁ একমুখী ৰুদ্ৰাক্ষৰ দাম কিমান পৰিলো মই হেঙাৰ ভিতৰত কৰিবলৈ দিম জানো এতিয়া আপোনালোকক লৈ যাব বিচাৰিছোঁ বকুল দাৰ সেই নাৰ্চাৰীখনলৈ য'ত তেওঁ অজস্ৰ গছ লগাই থৈছে আৰু মই এনেকুৱা লাগে চব লৈ ঘূৰি যাব মন যায় চব গৈ আমাৰ ঘৰত লগাই দিম এয়া চব কিমান গছ আছে এইফালে এইবোৰ কি গছ মই নাম চাম নাজানো কি গছ মুঠতে ঢেৰ গছ আছে এইফালে এইটো চাইডটো হৈছে সৰু সৰু গছ মই চাগে কৃষ্ণচূড়া এইবিলাক ন কৃষ্ণচূড়া আছে তাৰপিছতে এই ফুলৰ পুলি আছে এইখিনি কামিনী কাঞ্চন এইটো গৰমত লগা আপেল আছে চিকু আছে চিকু আছে এইবিলাক ৰুদ্ৰাক্ষৰ পুলি ৰাতিপুৱালে মঙহ উঠি আহিব সমিত গছ য'ত পাণ্ডৱে অস্ত্ৰ শস্ত্ৰবিলাক লুকুৱাই ৰাখিছিল সমিত গছ য'ত আৰ্মছবিলাক লুকুৱাই ৰাখিছিল সমিত গছ পাবলৈ নাই এটো মানে কি সমিত ঘন হোৱাৰ কাৰণে বস্তুবোৰ লুকাবৰ কাৰণে সুবিধা হৈছিল চাগে নহয় এই গছজোপা বহুত হেৰি আছে সাংঘাতিক ঔষধি গুণযুক্ত আমাৰ হিন্দু পৰম্পৰাত এই গছ সনাতন সংস্কৃতিৰ সমিত গছ একদম অপৰিহাৰ্য তাৰমানে যিবিলাক বস্তু আমাৰ বেদ পুৰাণ উপনিষদ মহাভাৰত আছে সেই গছখিনি সাধাৰণ গছ নহয় এজোপা নহয় এতিয়া ৰঙা চন্দন আমাৰ পৰম্পৰা দিছে এতিয়া ৰঙা চন্দনৰ পৰা নিউক্লিয়াৰ ৱেপনৰ পৰা বাচিবলৈ ৰঙা চন্দন একমাত্ৰ বস্তু হেৰিয়াৰ পৰা বাচিবলৈ এই আল্ট্ৰাভাইলেট ৰেৰ পৰা বাচিবলৈ ৰঙা চন্দন একমাত্ৰ ৰঙা চন্দন আমাৰ তেল হৈছে ডাঙৰ গছ ভিতৰত আছে দেখুৱাই আছে কথা ক'বলৈ গ'লে আমি হ'লো যাযাবৰী মানে মই গৱেষণাৰ কাম কৰোঁ মানে গছ ৰোৱা কালচাৰটো সকলোকে দিব আছে কেতিয়া গছ ৰুব কেনেকৈ ৰুব তো সেই বস্তুখিনিকে ইমান দিনে উলিয়াই দিছোঁ যেনেকৈ জন্মদিনত গছ ৰুব স্কুলত তুমি যেতিয়া তোমাৰ 5-6ৰ পৰা দিছোঁ 5ৰ পৰা 10লৈকে কণ্টিনিউ গৌতমে পাইছে তো মেইন কথাটো কি মানে এনকাৰেজমেণ্ট যাতে আৰু উন্নতি কৰে সেইটো আপুনি বহুত দেৰিকৈ ষ্টাৰ্ট কৰা নাই বহুত সোনকালে ষ্টাৰ্ট কৰিছে মানে 2090ৰ পৰা ষ্টাৰ্ট কৰিছে মই সেইটো আৰম্ভ কৰিছোঁ মই 97ৰ পৰা 97 ডিগ্ৰী মোৰ ৰিজাল্ট দিলে 97ত ডিগ্ৰী পৰীক্ষা দিলোঁ তেতিয়া মই ভাবিলোঁ মই ছেকেণ্ড ডিভিজন নেপাম সঁচাকৈ মই 40
3% পালো ডিগ্ৰী 98 ৰিজাল্ট দিলে গতিকে মই 98 পৰা মই একদম জোৰদাৰ আৰম্ভ কৰিলে মানে এনেকুৱাকে আৰম্ভ মই ঘৰে ঘৰে গছ পুলি ৰুই মানুহ মানে মোৰ ঘোলা কৰি দিওঁ মোৰ পুলি জাতীয় গছ হুলুঙৰ পুলি এইটো পাত এনেকে ৰঙা হয় হুলুং গছ এইটো হুলুং গছৰ পুলি অসমৰ জাতীয় গছ তাৰপিছত ইয়াতে এজোপা গছ আমাৰ মানুহবিলাকে যিবিলাক মদ খোৱা মানুহবিলাক মানে মহুৱা এইটো পৰা মেইন ৱাইনটো বনে এইটো ৰামটো বনে মহুৱা এইটো মই বটানিকেল গাৰ্ডেনত লগাবলৈ ৰাখিছো মহুৱা এই গছ মহুৱা গছ এই যে মহুৱা এইটো পৰা ৰাম বনে চন্দন আছে এইজোপা চন্দন বগা চন্দন ধুনীয়া গোন্ধাইছে আৰু মই এজোপা অকণমানি পোৱালি চন্দন হোৱা মই দেখোন চন্দন নাই ইয়াত গোন্ধ নাপাব এই গছজোপা ৰোৱা মানুহজনৰ বিষয়ে মই কৈছো এই গছজোপা ৰুইছিলে পি.ভি. ৰাজগোপাল দৈচুৰাণী ফুলনদেৱী 650টা ডাকু যিজন মানুহে চাৰেণ্ডাৰ কৰিছিলে পঞ্চম সিং 5টা সিং সহিতে 650টা ডাকু যিজন মানুহে চাৰেণ্ডাৰ কৰিছিলে জয়প্ৰকাশ নাৰায়ণৰ লগত তো সেই মানুহজনে ইয়াত আহিছিলে 2011 চন তেতিয়া ৰুইছিলে 2011 আৰু এতিয়া ধুনীয়া গোন্ধাইছে চন্দন বগা চন্দন আৰু আমি 2010তে ভূপেন্দ্ৰ বিষয়ে সন্মান দি আছে মই কোৱা জালুকজোপা এইজোপা এইটো জালুক লাগে এইটো এনেকুৱাতে হৈছে এইটো ইমান ডাঙৰ জালুক দিছা নাই গুৰি দিছা নাই কিন্তু জালুক নবগা এইটো খাইছেচোন কিমান জালুক কাণ তালফাল লাগি যায় এইটো খাইছেচোন খাইছো ইয়াত ফুলিবলৈ আৰম্ভ হৈছে এতিয়া কোনোবা ফুলিব কি মজা জালুক এই যে পকিলে জালুক কোবাত পকিছে এই জালুক পকিছে আৰু এইটো হ'ল জালুক মই পানো দেখোন কেনেকা জালুক এটা 4টা জালুক খাবলৈ হ'লে এইবিলাক লাল চৰ্দি কাহ ফাটি যাব গ্ৰামত সাৰ বনাই থৈছে পনীয়া সাৰ গছ একদম মেচিন বহা দি বাঢ়িব ইয়াত গৰু গোবৰ গৰু মুত দি পিনি বনোৱা এইখিনি এয়া ৰঙে বেলেগীয়া সাৰ এটা সাৰ পুলিত দিবলৈ সেইকাৰণে ইমান পটাপট বাঢ়ে আকৌ আপোনাৰ হাতত বেছিকে বাঢ়ে কফি লাগি আছে এই ওপৰত লাগি সেই দিবা নেকি কোনটো এইজোপা কফি এই হেৰি নিচিনা যে লাগে তৰা চুবাই থাকো যে সেইটো কৰ্পূৰ এই সৰুতে সবে কৰ্পূৰ খাইছিলে পাহৰি মনত কি বুলি কয় স্মৃতিৰ মন গোন্ধ এটা আহে যে মছলা তৰা গছ গন্ধ তৰা আচ্ছা সেইটোৱে কৰ্পূৰ মানে আচ্ছা ৰঙা চন্দন তেল হৈছে এইটো ফাটিছে তেল হৈছে যেতিয়া ফাটি পিনি তেল হয় তেতিয়া নিজে এইটো ওলাই আৰু ইয়াৰ কথাটো ইয়াৰ ইমান কেনেকে পাব তেল যে হৈছে তাৰ প্ৰমাণটো মই দেখুৱাই দিছো ইয়াত যিখিনি ছাল এৰাই এই ছাল যিবিলাক নিজে নিজে এৰাই যাব ছাল এটা বয়সত এই ছাল যেতিয়া এৰাব এই ছালখিনি মোহাৰিব লাগে সেইখিনি মোহাৰি চালে আৰু ইয়াত অলপ থাকি কেনেকুৱা লাগিছে ই আল্ট্ৰাভাইলেট প্ৰটেক্টেড এইজোপা গছ যি ইউভিৰে প্ৰটেক্ট কাইলৈ যে ইউৰিনাম বিস্ফোৰণত সব গছ মৰিব ডুবই বন পৰ্যন্ত কিন্তু কেতিয়া নহয় তেতিয়া মোহাৰিছে তেল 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 নাই হাতটো অইল হ'ব এতিয়া মোক দি দিয়াচোন মোহাৰিছে অইলি হয় প্লাস ময়েশ্চাৰ হৈ যায় পুৰা ময়েশ্চাৰ হৈ যায় আৰু এইজোপা এই থাকিবিলাক ঘৰ দক্ষিণ ফালে গ'লে মানে বেলিটো ইফালৰ পৰা নহয় জানো গতিকে আল্ট্ৰাভাইলেট প্ৰটেক্টেড হ'ব আৰু যদি গছৰ ছাঁত বহিব লাগে দিনত ৰঙা চন্দনৰ ছাঁত বহক এটা ইউভিৰে প্ৰটেক্টেড যিটো কাৰণে ৰঙা চন্দনৰ তলত বহিব লাগে মোৰ যিটো গৱেষণাত মই পাইছোঁ মই ইয়াৰ বিষয়ে মইতো এইবিলাক চব বস্তুৰ ওপৰত মই মানে গৱেষণা কৰি থাকোঁ মানে বেলেগ বেলেগ ধৰণে হেৰি কৰিছে জাবৰ যে এনেকৈ আমি যিমান এটা পাত মানে কি এইটো সোণ এইটো খুন হয় গতিকে এটা পাতটো পেলাই দিব না আমাৰ পাতটো যাব ধুনীয়া সাৰ হয় আকৌ পিছত ৰুবলে প্ৰত্যেক বছৰ এইখিনি আমাৰ 5 ট্ৰেক্টৰ 6 ট্ৰেক্টৰ বেলেগকে কোকোপিট নালাগে নাই কেলে কোকোপিট লাগে কোকোপিট বেলেগক পইচা দিয়ে কি নিজৰ বাৰী পেলনীয়া শাক পাচলি বা বাৰী পেলনীয়া ৱেষ্ট মেটেৰিয়েল খিনিয়ে ধুনীয়া কাম হয় এটা শ্যাম্পু নাছিলে এই গছজোপা ইউজ হৈছিল মনিছাল পাইছো কিন্তু এইটো মনিছাল আমাৰ যে টিফলা বনাও যে আমি এটা একদম বুমুৰা গছ মই বেলেগ এটা কৈছো আজি আমি চাহ খাম নেচাৰেল চাহ আজি চাহটো আজি স্পেচিয়েল চাহ হ'ব এটিকলি দুটি পাত এটিকলি দুটি পাত ইয়াৰ কিন্তু চাহ আমি আগতে খাইছো এই চাহটো অতি উত্তম ঘৰত চাহ খাব লাগে তাৰমানে সতেজ চাহ মই নাম দিছো এইটো গৱেষণা চাহৰ কফিৰ কাৰণে কফি আছে এই চাহটো এতিয়া আমি ওলাইছে নতুনকৈ কলম দিছিলো এই এটিকলি দুটি পাত এইটো বনাই খাব লাগে কি ৰং সঁচাকে ধুনীয়া ৰং হয় আৰু তুমি চিঙাচোন চাহ আজি এতিয়া আমি বনাই খাম গুণৰ লগত অতি উত্তম তুমি নিজে চাহ চিঙাচোন আচ্ছা চবে ঘৰত আমাৰ 4জোপা চাহ গছ আছে এইখিনিতে আছে 3জোপা এডোখৰত আছে 3জোপা আৰু পাছফালে আছে 2জোপা 6জোপা আৰু লাগনি ভাল চাহ গছ আমাৰ 4জোপা কৰোণাৰ পৰা আমাৰ ঘৰত চাহপাত কিনা নাই ন চাহ গুটি লাগে এইবিলাক গুটি লাগিছে এইটো চাহ গুটি এইলা চাহ গুটি এইবিলাকৰ পৰা গছ হয় নেকি গুটিটো লৈ লোৱা তুমি এইটো দি দিবা হৈ যাব তলত গুটি পৰি আছে এইটো চাহ গুটি পাও কৰিব পাৰা তোমাক এইটা গুটি দিয়ে দিলো চাহ গুটিও ৰুব পাৰে গুটি পাও হৈ যায় গুটি পাই হয় নেকি এটা দুটা তিনটা চাৰিটা পাঁচটা ছটা সাতটা আঠটা হৈ গ'লা তোমাক
গুৱাহাটীত পটত বনাই চাহ খাব পাৰিবা মানে উপাসনাৰ থলী সাধনাৰ থলী ইয়াতে যি সংকল্প কাজে খেতি সিদ্ধি আৰু যেতিয়া মানুহবিলাকে সংকল্প কৰি সিদ্ধি লাভ কৰে তেতিয়া ইয়াতে বিহুৱান দিয়ে সংকল্প পুৰা হ'লে ইয়াতে নিজে নিজে বিহুৱান দিয়ে তাৰমানে এদিন সপোন দেখুৱাইছিলে ইয়াতে কাহিনী আছে এইবিলাক বিহুৱান যিবিলাক মানুহৰ হেৰি হৈছে তেওঁলোকে আহি বিহুৱান দিয়ে আৰু 4 বহাগৰ দিনাখন আমাৰ ৰাইজে কয় কি পুৰণা গামোচাবিলাক আমি আঁতৰাই দিয়ে আকৌ মানে দেখিবলৈ আকৌ গছজোপা মানে এই অৰ্কিডবিলাকে উশাহ নোপোৱা হৈ যায় সেইকাৰণে 4 বহাগত এইবিলাক নতুন দিয়ে নতুন 4 বহাগত দিয়ে দিব আৰু দিয়ে থাকে যে নতুনখিনি ৰাখি পুৰণাবিলাক আঁতৰাই দিয়ে মানে উশাহ পাব পৰা কৰি দিয়ে ফুলবিলাক ধেৰ অৰ্কিড আছে বিহুৰ দিনাখন ইয়াত গছ বিহু মেলাখন যে আৰম্ভ হয় 4 বহাগত যিটো মানে তেওঁলোকে মনত কৰে সেইটো যদি হৈ যায় তেতিয়া ইয়াতে সেই গামোচাখন দিয়ে দিব তেওঁলোকে এইটো চবে সংকল্প ল'ব পাৰে এইটো কি কয় পেছন ফ্ৰুটছ এইটো পাইছো খাই পেলাই ভিতৰ ফালে বাহিৰটো ফুপুলা নিচিনা হয় বাপৰে মগুমাহ লাগিছে এইটো কি এইটো মগুমাহ এইটো নহয় এইটো মগু চোৱাচোন ওপৰত লগাইছে মগুমাহ দেখিছান তলত লাগিব দিয়াই নাই চাং আছিল বগাই যায় যে সুবিধা খানা পেলাই গুচি গ'ল আগতে মগুমাহ এনেকে হেৰিয়াত আলুতলিত খাইছিলো সেইটো মাটিমাহ মগু কৰে আমাৰ মগু কৰে কুকুমা কৰে কাৰণ তাৰ মাটিমাহটো বেছিকৈ কৰে মানে মগু খুব কম কৰে এইটো তেজপুৰ লিচু ন নিজে নিজে হৈ আছে এজোপা বিশেষ গছ দেখোন জহা পাত কণটুলৰ গেলা চাউলটো যদি বনাই ভাত চব জহা হৈ যাব এইটো হ'ল জহা পাত ইয়াৰ এটা দিলেই হৈ গ'ল এইটো চাওঁ গোন্ধ চাওঁ জহা বনাইছে মই দুটামান পাত ছিঙি দিওঁ ন এটকীয়া চাউলত দিলেই হৈ গ'ল এটকীয়া চাউল নাপায় দুটকীয়া চাউলত দিলেই হ'ল এইটো চব জহা হৈ যায় যেনেকুৱা গেলা দুটকীয়া চব জহা মই হোটেলবিলাকে গুৱাহাটী হোটেলৰ মানে গম পালে চব ফাঁকি বাঢ়িব এইটো আমাৰ অগৰুৰ তেল হৈছে অগৰুত এনেধৰণে হয় অগৰুৰ যে অইল হয় হয়তো অগৰুৰ তেল হোৱা গৱেষণা মই কৈছোঁ মই 97 পৰা অগৰুৰ পিছত লাগি আছোঁ অগৰু যথেষ্ট সুন্দৰ তেল হৈছে এই চেৰাপতা পোকটো লাগিলে এইবিলাক তেলৰ ভাণ্ডাৰ খাচীটোৱে অগৰু খাচী অগৰু অগৰু তাৰপিছত আগৰ খাচী গছৰ নামটো খাচী অগৰু আগৰ ইগলুড একুইলে আছে ইয়াৰ হেৰি বুটনিকেল মানে সেইটোৱে ইয়াৰ একেটাই খাচী আগৰ একেটাই হয় নি সেইটোৱে হয় আমাৰ এইবিলাক ৰাখিছোঁ যে চৰাই পৰে আগতে এখন দলং নাছিলে নেকি বাৰু এইটো খান্দি দিলে মানে এটা কথা কি নদী ভেটিব নাপায় মানুহে প্ৰব্লেম ক'ত কয় নদী ভেটিয়ে মৰে পাপ হয় আমি এইপিনে আগতে পথাৰেদি পানী গৈছিলে আমি এইফালে মাটি উঠাই দিলোঁ গোটেই পানী যাব কিন্তু মই কিন্তু ডাঙৰ নলা বনাই দিলোঁ আমাৰ এডৰা মাটিত য'ত ফুট পৰে তাত আমি খেতিয়ে নহয় বুঢ়াই দিওঁ একো ডাঙৰ কথা নহয় আহি অৱশেষত বকুলদা একেবাৰে বাৰী পিছফাল পালেহি এইবিলাক গোটেই সাৰৰ টেংকি ওলকবি ফুলকবি বন্ধাকবি আছে বকুলদা আকৌ ফুলকবি একেজোপাৰে 3 বাৰ মান কাটে নহয় ব্ৰকলি মই 7 বাৰলৈকে কাটো 7 বাৰ কাটো কেনেকৈ অনায়াসে কাটো ফুলকবি মই 3 বাৰ কাটো কাটি বন্ধাকবি আমি 2 বাৰ বন্ধাকবি 2 বাৰ খাওঁ তাৰ টেকনিক আছে এই সাৰটো মাৰিব লাগে ট্ৰেক্টৰ এখন আছে এইখন ট্ৰেক্টৰ এইখন দি আপুনি বাই এইখন দি আমি হালটো মাৰোঁ তাৰপিছত এইবিলাক আমাৰ আলু কৰা পদ্ধতিটো বেলেগ লগত নিমিলে কাৰণ সময় নাই গতিকে আলু গুটি একেবাৰতে পচন সাৰবিলাক দিলোঁ আৰু পাত পচা সাৰ দিলোঁ নলা এটা 3টা খলি দিলোঁ এইবিলাক খলি দিলোঁ আলু এতিয়া গজিছে ইয়াতে খলিতে পচন সাৰ দিলোঁ তাতে আলু গুটি দি দিলোঁ মাটি উঠাই দিলোঁ ভেটি একেলগে কৰি দিলোঁ আলু চব গজিছে দেখিছেনে গজিছে একেলগে ভেটি কৰি খেৰ দি থৈ দিলোঁ মালচিং কৰি জিপটো থাকিলে কেঁচুও থাকিলে অনুজীৱও থাকিলে মাজতে এবাৰ বোকা শুকালে পাইপ দি পানী দি দিম আৰু তাৰপৰা আলু খানিম আৰু কেৰাহী পাতিব পাৰিলে ধৰিম ইয়াৰ পৰা দুটামান নিওঁ এইপিনে চন্দনৰ নাৰ্চাৰী আছে বৰ ধুনীয়া চন্দন ফুলি হৈছে ইয়াতে আমি পথাৰত গছ লগাইছোঁ এতিয়া গছ লগাবলৈ জেগা নাই মানুহৰ জেগা শেষ হ'ল গতিকে পথাৰত এতিয়া পথাৰ 3 আলি 4 আলিবিলাক সীমা আলি নহ'লে মানুহবিলাকে সীমা ঠেলে যে সীমাত দিব লাগে 2 ঘৰ অলপ মোকামিলা কৰি ল'ব লাগে সীমাত দি দিব লাগে গছটো বগা চন্দন এই বগা চন্দনে ভূপেনদাক আমি সন্মান জনাইছিলোঁ ভূপেন্দ্ৰ
আৰু গোটেই এতিয়া অসমত 50,000তকৈ অধিক চন্দন ৰুলোঁ বগা চন্দন আৰু চব ঠাইত এতিয়া ভূপেন হাজৰিকা সমাধি ক্ষেত্ৰত হোৱা চন্দন গোন্ধাইছে কলাক্ষেত্ৰত চন্দন গোন্ধাইছে চিৰিয়াখানাত গোন্ধাইছে কি ধুনীয়া আমি নিজে ৰুইছোগে তুমি নিজে ৰোৱা তুমি ৰোৱা গছ গোন্ধাইছে তুমি গৈ চাবা সমাধি ক্ষেত্ৰত তুমি চাবা কলাক্ষেত্ৰত তুমি চাবা কি সুন্দৰ গোন্ধ সৰু সৰু ডাল সৰু সৰু ডাল আমি কিহত ৰুইছিলো 5 হেৰি আমি ভূপেন হাজৰিকাৰ সমাধি ক্ষেত্ৰত বকুলদাৰ লগত আমি ভূপেন্দ্ৰৰ বিষয় ৰুইছিলো আৰু বকুলদাই এনেকুৱা বগা চন্দন ভূপেন হাজৰিকাক দেৱক গিফ্ট দিছিলে সেইটো কাৰণে সেই গছজোপাৰ নাম আমি মানে সন্মান জনাইছিলে এই গোটেই গছবিলাক আমি ভূপেন্দ্ৰ বৃক্ষ বুলি এই বগা চন্দনক আমি কথা আৰু সাধাৰণতে নাৰ্চাৰীত আমাক কিনিবলৈ আহিলে ভূপেন্দ্ৰ বৃক্ষ বুলি সন্মান বুলি কয় কিন্তু ভূপেন হাজৰিকাৰ নামত যিবিলাকো চব ভূপেন্দ্ৰ সন্মান সূচক হয় তেখেতক দিয়া এটা সন্মান আমাৰ ইয়াত দুটা তেজপুৰ লিচু আছে এইবিলাক বৰ ডাঙৰ এইডাল এটা লিচু 100 টকা ইয়াত ধৰি মাৰ্কেট ভেলু এক্সপৰ্ট হয় তেজপুৰ লিচু আছে নাৰ্চাৰীত কোনোবা আহিলে আহি নিব পাৰে আৰু মোৰ ভাল লাগে এক নম্বৰতে মই নিজে গছ ৰুবৰ কাৰণে নাৰ্চাৰীখন বনাইছোঁ তাৰপৰা কাৰোবাক লাগিলে কোনোবাই নিয়ে তথাপিতো আমাৰ 1 হেক্টৰ মাটি মানে তেখেতৰ ব্যৱসায় বুলি নহয় ব্যৱসায় কিন্তু ব্যৱসায় বুলি মই নাভাবোঁ প্ৰথমতে আপোনাৰ সেইটো পেশন আছিলে তাৰ পিছতে আপোনাৰ প্ৰফেশন নিচিনা হৈছে এই বস্তুটো বেলেগ কৰি খাব মানে প্ৰফেশন প্লাছ এতিয়া আপোনাৰ গৱেষণাৰ স্থলী যিমানখিনি পাৰোঁ কৰোঁ যিয়ে নহওক মই সকলোকে অনুৰোধ জনাম এজোপা গছ ৰুৱক বছৰত ডাঙৰ কৰক যিমান বয়স সিমানজোপা গছ ৰুৱক পৃথিৱীৰ কোনোবা এডোখৰ জেগাত ডাঙৰ কৰক আৰু দেখিব আপুনি সুখী মানুহ কাৰণ পৃথিৱীটো হৈছে আপুনি ধাৰ নাই আৰু সুখী মানুহে সদায় হাঁহি থাকিব পাৰে থেংক ইউ আমি অহাৰ উদ্দেশ্যটো আছিলে বকুলদাৰ পৰা আমি দেৱদাৰু গছ নিব আহিছিলোঁ আমাৰ ঘৰত লগাবৰ কাৰণে আৰু দেৱদাৰু গছ লোৱাৰ আগতে আমি বহুত কথা পাতিলোঁ এতিয়া আমি দেৱদাৰু গছখিনি চিলেক্ট কৰোঁ হা একো নাই এইটো আমাৰ প্ৰথম দেৱদাৰু পুলিটো সদায় পাবত গজাটো বেছি ষ্ট্ৰং হয় অৰিজিনটো তাত টেম্পাৰ কম কিন্তু পাবত গজা দেখিছে সেইকাৰণে পাবত গজা নেকি পাবত গজাটো টেম্পাৰ বেছি হয় নেকি পাবত গজা তুমি এটা কথা গছপুলি ৰোপণ আৰু বৃক্ষৰোপণ গছপুলি ৰোৱা বৃক্ষৰোপণ এতিয়া কয় বৃক্ষৰোপণ ডাঙৰ গছ ৰোৱা বৃক্ষ ৰোৱা যোনে উলিয়াইছিলে না সি পুলিটো হৈ গৰু ছাগলী খাবলৈ ৰুবলৈ উলিওৱা নাই বৃক্ষহে ৰোপণ গছপুলি ৰোপণ এইটো গছপুলি ডাঙৰ গছ মানে এইজোপা হ'ল গছ এতিয়া এইজোপা হ'ল খাচী গছ এইজোপা গছ এইটো পেকেটত আছে এইজোপা গছ এইজোপা ৰুলে মানে বৃক্ষৰোপণ হ'ব আৰু যদি এইটো পুলি ৰোৱে গছপুলি ৰোৱা হ'ব এই কথাটো মানে এনালাইচিছটো হোৱা নাই এটিকলি দুটি পাতৰ চাহ লৈ আহিছে এটিকলি দুটি পাতৰ চাহ আৰু বানবাতিত দিছে এনেকে ইয়াৰ বিৰাট গৰম ধৰিব নোৱাৰি বিৰাট গৰম চাহৰ কালাৰ দেখি গম নাপায় এয়া ডাইৰেক্টলি গছৰ পৰা চিঙা চাহপাত নে কিনা চাহপাত ধৰিব নোৱাৰে কিন্তু কি ধুনীয়া পাত পৰিয়ে আছে তাকেতো ইমান ধুনীয়া ৰং আহিছে একদম হাৰ্বেল নেচাৰেল